কেন্দ্ৰ আৰু ৰাজ্য দুয়োখন বিজেপি নেতৃত্বাধীন চৰকাৰ। এই চৰকাৰখনে পুনৰ এবাৰ কেৱল ছয় জনগোষ্ঠীকেই বঞ্চিত কৰা নহয়, অসমকে প্ৰতাৰণা কৰিলে আৰু অসমত খিলঞ্জীয়া ছয় জনগোষ্ঠীৰ খিলঞ্জীয়া ভূমিপুত্ৰসকলৰ সাংবিধানিক অধিকাৰৰ কথা তেওঁলোকে চিন্তা চৰ্চা নকৰিলে। গতিকে আজি প্ৰতিবাদ হ'ব, মৰণ ছাত্ৰ সন্থা মটক যুৱ ছাত্ৰ সন্মিলনকে ধৰি ছয় জনগোষ্ঠীৰ প্ৰতিবাদ হ'ব আৰু এই প্ৰতিবাদৰ তেওঁলোকে সন্মুখলৈ আহিব লাগিব, মুখামুখি হওক, আমি দেখা যাব এনেকুৱা ধৰণৰ যি বঞ্চনা প্ৰতাৰণা আৰু নচলিব। নিৰ্বাচনৰ সময়ত ফুলজাৰি মৰা ভাষণবিলাক শুনি থাকিবলৈ আৰু আমাৰ ধৈৰ্য নাই। আখৈ ফুটাদি ফুটে সেই সময়ত, নিৰ্বাচনৰ সময়ত আখৈ ফুটাদি ফুটে যে ছয় জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰা হ'ব। আজি সেই প্ৰতিশ্ৰুতি কলৈ গ'ল? বাৰে বাৰে নাটক হৈ আছে, ৰাজনৈতিক উদ্দেশ্যে ছয় জনগোষ্ঠীক ব্যৱহাৰ কৰি আহিছে। এইবিলাক নাটক আৰু বন্ধ কৰক নাটক। ৰাজনাথ সিং ডাঙৰীয়া যেতিয়া গৃহমন্ত্ৰী হৈ আছিলে তেতিয়া ৰাজ্যসভাত উত্থাপন হৈছিলে বিলখন, ছয় জনগোষ্ঠীৰ এই বিলখন উত্থাপন হৈছিলে, কলৈ গ'ল সেইখন বিল? আজি পুনৰ কৈছোঁ যে ৰাজ্যসভাত লোকসভাত দুইখন সদনতে এই আইনখন উত্থাপন কৰি আইনত পৰিণত কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়া অকমান্য, যিজন মুখ্যমন্ত্ৰী ডাঙৰীয়া অধ্যক্ষতাত মন্ত্ৰী গোটৰ অধ্যক্ষ, এখন কমিটি হ'ল, উচ্চস্তৰীয় কমিটি হ'ল আৰু সেই কমিটিখনে প্ৰতিবেদন আজিলৈকে কেন্দ্ৰলৈ প্ৰেৰণ নকৰাটো দুৰ্ভাগ্যজনক কথা। মৰাণ মটকসকলে আজি 100 বছৰ হ'ল আন্দোলন কৰি থকা, 100 বছৰতকৈ অধিক হ'ল, ইমান দিনলৈকে ইমান আন্দোলন প্ৰতিবাদ, ন্যায্য অধিকাৰৰ প্ৰতিবাদেই। আমি জনজাতিকৰণ বিচাৰিছোঁ, আমি সাংবিধানিক সুৰক্ষা বিচাৰিছোঁ, সাংবিধানিক অধিকাৰ বিচাৰিছোঁ, জন্মগত অধিকাৰ বিচাৰিছোঁ আৰু এই অধিকাৰৰ পৰা বঞ্চিত কৰি থকাৰ পৰিণাম কিন্তু ভয়াৱহ হ'ব। গতিকে আমি ঐতিহাসিকভাৱে যাব খোজা নাই, আমি ঐতিহাসিক যেতিয়া আমি দাবী কৰিম, মৰাণসকলৰ মতসকলৰ ৰাজ্য আছিলে, আমি যদি ৰাজ্য দাবী কৰিবলগীয়া হয় তেতিয়াহ'লে কিন্তু আপুনি ভয়াৱহ পৰিণতি হ'ব। গতিকে সময় থাকোঁতে আপুনি পুনৰ সকীয়াই দিছোঁ যে আমাৰ আন্দোলনক ন্যায্যতা দিয়ক, আমাৰ দাবীসমূহক ন্যায্যতা প্ৰদান কৰক, আমাৰ সমস্যাসমূহ সমাধান কৰক। এই দাবীটো আমি পুনৰবাৰ ইয়াত আপোনালোকৰ জৰিয়তে উত্থাপন কৰিছোঁ। এই সময় থাকোঁতে এইখিনি কথা ব্যৱস্থা কৰিব লাগিব চৰকাৰে।